গুড মৰ্ণিং। তো সকলোকে নতুন বছৰৰ শুভেচ্ছা জনালোঁ। আজিতো আমাৰ নতুন বছৰৰ প্ৰথম ৰবিবাৰটো, আজি 2 তাৰিখ, যিটো প্ৰথম ৰবিবাৰ হিচাপে বহুতো পিকনিকত যাব। তো আজি আমিও মানে পিকনিক যাব ওলাইছোঁ। মোৰ পিছত আছে মোৰ মা যাব আমাৰ মামাহঁতৰ লগত। ঘৰতে আৰু মামাহঁতৰ ঘৰতে খানা আছে আজি। তো তেনেকৈ এইবিলাক বস্তু লৈ আহিছে, টিফিন চব্জি তেনেকৈ লৈ আহিছে। মা আছে মোৰ পিছত বহি, আৰু মাক মই ইয়াতে ড্ৰপ কৰি মই যাম মোৰ ফ্ৰেণ্ডৰ লগত। মামাহঁতৰ ঘৰ পালোঁ আহি, মাক ইয়াতে নামাই দি মই গুচি যাম। নাযাওঁ মই, নাযাওঁ নহয় যে হেপী নিউ ইয়াৰ। এতিয়া আমি যাব ওলালোঁ ইয়াৰ পৰা পিকনিক। তো এতিয়া দাদাজনৰ ঘৰত সোমাই কিনে মই কামখিনি কৰি লওঁ, তাৰপিছত ওলাই দিম ইয়াৰ পৰা। আমি এতিয়া ইয়াৰ পৰা ওলাই দিওঁ, যিহেতু লগৰবিলাকে ৰখি আছে তাতে। আমাৰ এই বিজয়নগৰত ইমান জাম, এটা নতুনকৈ এটা গ'ল জিম আহি আছে। যোনে যোনে নাজানে এবাৰ, গম পোৱা নাই এবাৰ সুধি ল'ব, গ'ল জিম আহি আছে ইয়াতে। ই অসীম ইমান টাইম আগত আহিব দিলোঁ, সি অহা নাই। এইফালে অসীমহঁতৰ ঘৰত যায়, এতিয়া অসীম অহা নাই যিহেতু অসীমহঁতৰ ঘৰলৈকে যাব লাগিব। তো অসীমক এতিয়া লৈ আহি আছে, অসীমহঁতৰ ৰাস্তাতে ৰখি আছোঁ, কিন্তু অসীমক মই আনিব নাযাওঁ। তো তাৰ কাৰণে সিহঁতৰ বাটতে ৰখি আছোঁ, বাটত নহয় অলপমান আগত যাব লাগে, 1 কিলোমিটাৰমান ভিতৰত যাব লাগে, তো তেতিয়া পাম। তো তাৰ কাৰণে যোৱা নাই, সি মোক সদায় বিজাল দেই। সেইকাৰণে আজি বোলে তাক ভাইটিয়ে থ'ব আহিব, তাৰ ভাইটিয়ে থ'ব আহিব। তো তাৰ কাৰণে অলপমান ৱেইট কৰি দিলোঁ মই। কি ইমান টাইম লাগে তোৰ আহোঁতে? হা সেইখিনি এতিয়া অসীমৰ লগত আমি ওলাই দিওঁ। লাগছিল তই কিয় নানলি? ক'ব লাগে হেলমেট নাই, মই লৈ আহিলোঁ নহয়। বৰ্তমান এতিয়া গৈ আছোঁ ৰঞ্জনহঁতৰ ঘৰত, যিহেতু ৰঞ্জনহঁতৰ লগতে পিকনিকটো আছে। আমি যাম এটা ধুনীয়া এটা প্লেচত যাম, য'ত কম মানুহে যায় জাষ্ট। তো তেনেকৈ আমি গোটেইকেইটাই একলগ হ'ম এতিয়া। অমলতো পপুৰাই ৰাতিপুৱাৰ পৰা ডেক বিচাৰি আছে, এটা ডেক বিচাৰি বিচাৰি আহি পাব। মই ৰাতিপুৱা কল কৰিছিলোঁ অমলক, অমলক কল কৰোঁতে সি ক'লে যে অ' মই যাই আছোঁ যাই আছোঁ, মই ডেক লৈ যাই আছোঁ, সি বক্স আনিব গৈছে ক'ৰবাত। তো এতিয়া মোৰ 2000 ছাবস্ক্ৰাইবাৰ হ'বৰ হ'ল। তো যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই প্লিজ জল্দি যে জল্দি যে আকাৰ ছাবস্ক্ৰাইব কৰ দিওঁ মোৰ চেনেলক। তো আমি এতিয়া পালোঁ কুকুৰমাৰাৰ ব্ৰিজ। তো এতিয়া কুকুৰমাৰাৰ ব্ৰিজৰ পৰা আমি পাৰ হৈ ৰঞ্জনহঁতৰ ঘৰ অলপৰ কাৰণে লেফ্ট চাইড মানে ৰাইট চাইড যাব লাগিব। হা হা ৰাইট চাইড যাব লাগিব। এতিয়া ৰঞ্জনহঁতৰ ঘৰত গৈ আছোঁ। আমাৰ গাড়ী আহি পাইছি, মেজিক, বেছি মানুহ নহয় কম মানুহ, সেইকাৰণে মেজিক মাতিছে। ভিডিঅ' কৰি আছোঁ ই। তো এতিয়া ওলাই দিলোঁ ইয়াৰ পৰা আমি। এতিয়া ৰঞ্জন ল'ৰা বয়, কি ধুনীয়া চিনাৰী চাই ল।
ধুনীয়া লাগে। এইটোতো মই বালি চাউল যাই পোৱা নাই, কোনটো ৰাস্তা মই নাজানো। তো এইফালে গ'লে বটাৰী পায় আৰু এইফালে পানীখাইটি, তো আমি পানীখাইটি দেখি যাম। তো কুকুরমারা ভিতরে পানি খাইতে এইটোয়ে পানি খাইতে। তো ইয়াতে মোরও এখন ওয়েডিং প্রোগ্রাম আসছিল, এফালে বহুত ভিতর যাব লাগে, ভিতর মারিছিল প্রোগ্রাম খান। এই অলপ দূরত যা, দূরত যা, দূরত যা, ডান্স কর। ডান্স কর, ঠিয়া হো, ঠিয়া হো, ঠিয়া হো, ঠিয়া হো, ঠিয়া নয়, ঠিয়া নয়। এই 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 বে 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 এতিয়া আমি ইয়াৰ পৰা ওলাই দিম, যাম পিকনিকত য'ত বালি চৰ আছে তাতে যাম এতিয়া। ইফাল দিয়া বোলে, তো আমাৰ ড্ৰোনখন অনাৰ কথা আছিল, কিন্তু ড্ৰোনখনো বোলে কিবা বেটেৰী প্ৰব্লেম হৈছে আৰু লগতে আপডেট দিব লগা হৈছে, তো তাৰ কাৰণে মানে ড্ৰোনখন অনা নহ'ল। মানে আপডেটটো নিদিয়াকৈ মানে এতিয়া ড্ৰোনখন মানে চলাব পাৰে, তথাপিও মানে অলপমান প্ৰব্লেম দিয়ে আৰু। ইয়াৰ পৰা দেখা পায় বালিচৰ, তো এইটো ৰাস্তাৰে যাব, এইটো ৰাস্তাৰে পূৰা চিয়'ৰ আৰু। সুধি ল'লোঁ মানে আগতটোৰে যাব পাৰি আৰু এইটো ছাইডৰটোৰে যাব পাৰি, এইবিলাক বালিবিলাক ওলাই আছে দেখা পাইছে চাগে ধুনীয়াকৈ, পূৰা ধূলাতে বগা বগা হৈ গৈছে ৰাস্তাকেইটা। জেগাটোত এইটো জেগাত বেছিভাগ মানুহে নাহে, তথাপিও কিছুমানে আহে আৰু যিবিলাকে জানে আৰু ইয়াতে মানে পিকনিক স্পটটো ইয়াতেও আছে বুলি। এইটো ৰঞ্জন, নাৱত যাম, নাৱত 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 অলপ দেৰি কৰি উঠব বোলে, দেৰি কৰি উঠিম নাৱত, নাৱত নাৱত। এইটো বাইদেউ, ডাঙৰ বাইদেউ, এইটো সাংসাৰীৰ। কি ধুনীয়া পৰিৱেশ, পথাৰতে সুন্দুতি হাৰিষাৰে গধূলি থাকিবনে বেলি নদী খনি মনে মনে সাধু কথা ৰিবি গাছে বৈ থবি ধনি। এই খুড়া এটা গাটা খানি আছে চৌকা হিচাপত, এটা লৰা খুড়াই দে আলু পিঁয়াজ আছে, এটা গাজৰ আজৰ গোটাই গৈছে এতিয়া বৰ্তমান, মাংসখিনি ধুব গৈছে চাগে, গোটেইবিলাক একবাৰ একবাৰ দেখাই দিওঁ। এইবিলাক চানা পোনা, এইটো বাইদেউ, এইটো টিকলি, আৰু ডেন্স চলি আছে, ডান্স
খ্রিস্টমাসটি ও ও কি কয় ও হ্যাঁ আমার তো পুরো খানা আয়োজন হয়েছে এটা বর্তমান এটা হবো আর লাই লাই সবজি সবজি গুটাই গেল এটা পিছফালে বর্তমান ডান্স করে আছে ডান্স চলি আছে পুরা মৌজ মাস্তি আর পুরা ডান্স হয়ে আছে এটা লাই লাই আমি খানা খাম অলপ আগে মানে বুড়িয়াকে নাও চলালো চালে থাকে ভিডিওত এনেকুৱা মজা লাগিছে মানে অকলে কেতিয়াও নাও চলা নাই আগতে চলাইছিলোঁ যেতিয়া আমি মই যেতিয়া আমাৰ আমাৰ গাঁৱৰ কাষৰ যিটো নদীত সেই নদীটোত যেতিয়া নাও আহিছিল আগতে আজিৰ পৰা বৰ বেছি 4-5 বছৰ আগতে মই যেতিয়াই নাও চলাইছিলোঁ আৰু আজি চলালোঁ অলপ হাতটো কঁপি আছে আৰু বহুত ডান্স কৰিলোঁ সেইকাৰণে উশাহটো ছুটি হৈ গৈছে এতিয়া আৰু ডান্সত যাইছোঁ বৰ্তমান আমি এটা বগরী খাম কি ধুনিয়া বগরী গাছ এই চারিওফালে পুরো বগরী গাছ এইবিলাক আগর পিনেও আছে বগরী গাছ পকা বগরী তো কত আছে এটাই বাসা এই ধুনিয়া ধুনিয়া বগরী গাছ এনেকুয়া ধুনিয়া এনেকুয়া নিরানিষ্ঠ জায়গা আমি মই যেটা অরুণাচল বর্ডারত আছিল তেতিয়াই পাইছিল ধুনিয়া বগরী আধা বোকা আধা কেঁচা কিন্তু হয় আছে দে সেইটো বকিছে ফটো উঠিম ৰ বগৰী লৈছো হা হা বাৰ তাতে এটা সৰু সৰু মানে সৰু ৰাস্তা আৰু কিন্তু ধুনীয়া আৰু ৰাস্তাটো ছায়া আছে চাৰিওপিনে আৰু আনিলো চিৰা চিৰা আৰু আনিলি এটা মাৰিলোঁ মই ধুনীয়াকৈ পিঁয়াজি খাব লাগিব এতিয়া পিঁয়াজি দি খাওয়ার মজাই বেলেগ সবজি কথাবিলাক এটা বহি আছে এতিয়া এটা মাছ বহাই দিছে মাছলি মাছলি ভাজি আছে রঞ্জন লাউরা ভাজি আছে বুড়ি একটা বাবু এতো অসীম লাউরা দাস নিরনিষ্ঠব্ধ জগত খানা খাব লাগে কি বুড়িয়া ন কোনো নাই অনলি আমি খানা খাই আছে কি ধুনিয়া পিকনিক জঙ্গলৰ মাজত চৰৰ পাৰত নদীৰ পাৰত অলপ আগতে নাও চলাই চলাই ভাগৰি পালাৰ কাষত পালিৰ কাষত
ইয়াতে আহি বঢ়িয়াকে বহিছো। এতিয়া অলপ ডান্স করিল, বুকৰ বিষ উঠিল, ভাগৰ লাগিল, সেইকাৰণে বহিলো। চব্জি কাটা চালো, অলপ পিছত মাছ ভাজা খাম, মাংস ভাজাও খাম, দিলে নেদিলিতো নাই। খেতি হৈছে এইবিলাক বিহাৰৰ খেতি, কি ধুনীয়া, কি ধুনীয়া পৰিৱেশ বিহাৰৰ, চাৰিও পিনে পুৰা বিহাৰ বিহাৰ হৈ আছে। এই আগৰ পিনেৰে বেছি ধুনীয়া হৈছে। ফ্রাই করে দিছি, এটা আঞ্জা হবো মাছর, এটা ভাত তো পাবো, এটা ভাত তো পাবো, ভাত তো পাওয়ার পিছতে খানা তো হবো। এটা কবি ইয়ার কবি মা তু কমার এরা প্যার করতে।
আছে এই বই বই এই মাংস এ অখিম লাউরা এই গাইস একলগে রঞ্জন আরে কুরা দৌড়াম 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 মাংস নালার বিয়ে মোর এ তো চা নাই সালাদ আছে সবজি আছে মাছ আছে মাংস আছে বেঙনা ভাজি আছে খাবা নেকি মজা মজা হেপি নিউ ইয়ার হেপি নিউ ইয়ার মাছেদি হেপি নিউ ইয়ার আলু খেয়ে দেখছ আলু খেয়ে দেখছ আলু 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 খাবা নেকি খাবা নেকি সোনিয়া বে কারলো থোড়া সাবিয়া লিবার লাউট তো আন্টি পুলিশ বুলা লেগি আন্টি কো জাকে কে দে ইয়ে পার্টি ইউ হি কর লেগি মারিও নাই মারিও নাই মারিও হাই গল মই যেখিনি রোল সেখিনি গরু কেটাক দিয়েছো এটা লোকে খোয়া নাই কিয়বা মই দিব যাওঁ না ভয় খালে গরু কেটাক কমসে কম আমি যদিও নাখাওঁ যেখিনি রই যায় কমসে কম গরুকেইটা খাব ভয় করে আছে বর্তমান কিন্তু খাব আর লাই লাই খাব দিছ ধুনিয়াকে খাব এটা খা খা ধুনিয়া খা বিহু বুলি গোটেকেটাই আহি আছে না আমার বিহু আহি আছে তো তার কারণে অলমান এডভান্স হ্যাপি ভোগালী বিহু হ্যাপি ভোগালী বিহু উইথ হ্যাপি নিউ ইয়ার ফটো মারবে তোমার পিকনিক হল এটা আমি ঘর যাও নাকি না ইয়েস ঘর যাই জানো আমি ঘর যাম আর ঘর যাই কিনে মস্ত ড্যান্স করি করি ড্যান্স ড্যান্স করি গা আজ ভিডিওটি ইয়াতে এন্ড করিলো গুড নাইট বাই বাই।